এগৰাকী সাহসী ছোৱালী। ই ৰিক্সা চলাই পৰিয়াল পোহপাল দিছে নগাঁৱৰ এগৰাকী যুৱতীয়ে। ৰোগীয়া পিতৃৰ চিকিৎসা কৰি গৈছে যুৱতীগৰাকীয়ে। নগাঁৱৰ এগৰাকী যুৱতীৰ কঠোৰ জীৱন সংগ্ৰাম। ঘৰ চলাবলৈ যুৱতীগৰাকীয়ে বাছি ল'লে ব্যতিক্ৰমী পন্থা। যুৱতীগৰাকী এতিয়া হৈ পৰিছে সহস্ৰজনৰ প্ৰেৰণা। জীৱন সংগ্ৰামৰ এখন দুখ লগা জীয়া ছবি। এই যুৱতীগৰাকীৰ নাম গংগোত্ৰী হাজৰিকা। নগাঁও জিলাৰ ৰণৈ পুতনিৰ গংগোত্ৰী উৰিয়া গাঁৱৰ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দ্বিতীয় বাৰ্ষিকৰ ছাত্ৰী। এই যুৱতীগৰাকীৰ কৰ্মই এতিয়া সহস্ৰজনক প্ৰেৰণা দিছে। ৰঞ্জন হাজৰিকা আৰু লিপিকা হাজৰিকাৰ একমাত্ৰ কন্যা সন্তান গংগোত্ৰী হাজৰিকা। ৰোগীয়া পিতৃয়ে চাৰিজনীয়া পৰিয়ালটো চলাব নোৱাৰা হৈছে। ৰ'দ বৰষুণৰ পৰা ৰক্ষা পোৱা ঘৰটো হাতীয়ে ভাঙি থৈ গ'ল। অৱশেষত ঘৰত থকা ই ৰিক্সাখন লৈ গংগোত্ৰী ওলাই আহিল পথলৈ। প্ৰায় দুমাহ ধৰি ই ৰিক্সা চলাই গংগোত্ৰীয়ে পৰিচালনা কৰিছে নিজৰ ঘৰখন। তাৰ মাজতেই গংগোত্ৰীয়ে আগবঢ়াই নিছে নিজৰ পঢ়া শুনাও। নমস্কাৰ, মোৰ নাম শ্ৰী গংগোত্ৰী হাজৰিকা। মই ক'ত পঢ়ি আছা? মই উৰিয়া গাঁও গাৰ্লছত হয়। ঘৰত কোন কোন আছে? মা, দেউতা, জেঠা আৰু মই। হয়, পঢ়া শুনাৰ লগতে টমটমো চলোৱা বোলে, এই ক্ষেত্ৰত কোনো অসুবিধা নহয়নে? অসুবিধা হয়, তেনেহ'লেও চলাবতো লাগিবই, কাৰণ ঘৰ মই আৰুতো কোনো নাই, পাপাও নোৱাৰে। উপাৰ্জনৰ মূল খুঁটি বুলি ক'ব গ'লে তুমিয়ে, এই ক্ষেত্ৰত কোনো দিগদাৰ হোৱা নাই ন? হৈছে, দিগদাৰ হৈছে। দেউতাৰ যি অসুস্থ তাৰ কাৰণে দৰৱ পাতি হওক অন্যান্য হওক চৰকাৰৰ পৰা কিবা সহায় সহযোগিতা পাইছে? নাই নাই, নাই পোৱা, নাই পোৱা। তেনেকুৱা পঢ়া শুনা কৰি কি হ'ম বুলি ভাবিছে? পঢ়া শুনা কৰি মানে তেনেকৈ ফাইনেলটো দি লওঁ কি হয়, তাৰপিছত কিবা এটা এপ্লাই কৰিব লাগিব তেনেকৈ। স্থানীয় বিধায়ক বা পঞ্চায়তৰ লোকসকললৈ কি আহ্বান কৰিবা অসমবাসী? আমাৰ ঘৰটো দেখিছেই, কিবা কৰি কিবা এটা দিয়ে যেন তাকে অনুৰোধ কৰিলোঁ। আনহাতে গংগোত্ৰীয়ে এতিয়া নিজৰ সপোন নেওচি আগবঢ়াই নিছে নিজৰ জীৱন সংগ্ৰাম। চৰকাৰক আহ্বান জনাইছে হাতীয়ে ভাঙি থৈ যোৱা ঘৰখন মেৰামতি কৰি সহায় কৰিবলৈ। এনেদৰে গংগোত্ৰী এতিয়া হৈ পৰিছে সহস্ৰজনৰ প্ৰেৰণা। নগাঁৱৰ পৰা তমাছ ভূঞাৰ ৰিপৰ্ট, অসম লাইভ 24।